নমস্কাৰ এডুকেয়াৰ হেল্পলাইন আসাম নামৰ শিক্ষামূলক ইউটিউব চেনেললৈ আমি সকলোকে আদৰণি জনাইছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি নৱম শ্ৰেণীৰ ইংৰাজী বিষয়ৰ প্ৰথম লেচনৰ আমি 2 নম্বৰ ভিডিঅ'টো দিবলৈ ওলাইছোঁ। আশা কৰোঁ প্ৰথম ভিডিঅ'টো চাই তোমালোকে উপকৃত হৈছা। আজি 2 নম্বৰ ভিডিঅ'টো আৰম্ভ কৰিম আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সকলোৰে এটা আমি ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যদি আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা হোৱা নাই তেনেহ'লে আটাইয়ে যেন আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি লয়, কাৰণ আমাৰ যি উদ্দেশ্য যাতে সকলো ছাত্ৰ ছাত্ৰী আমাৰ শিক্ষা গ্ৰহণ কৰিব পাৰে আৰু যদি ভিডিঅ'টো ছাত্ৰ ছাত্ৰীৰ উপযোগী হয় বুলি বিবেচিত হয় তেতিয়াহ'লে যেন এটা লাইক কৰি দিয়ে। ভিডিঅ'টো সাবস্ক্ৰাইব কৰাৰ লগতে তাৰ কাষত যিটো বেল আইকন থাকে যাতে সেইটো চুই দিবলৈ নাপাহৰে। এতিয়া আমি ভিডিঅ'টো আগবাঢ়িছোঁ। So, in our previous class, in the first video of class 9, we have discussed point 3 of lesson number 1. প্ৰথম ভিডিঅ'টোত আমি lesson number 1-ৰ 3টা পইণ্ট আলোচনা কৰিছিলোঁ আৰু 3টা পইণ্টৰ অন্তত আমি ক'ত সামৰিছিলোঁ যে মাৰ্জে স্কুলক বেয়া পাইছিল আৰু মাৰ্জে স্কুলক বেয়া পোৱাৰ কাৰণ কি আছিলে। So, মাৰ্জে she had a general hatred towards school, but later on the geography teacher took her test after test and she was doing worse and worse. কি হৈছিলে যে জিঅ'গ্ৰাফি শিক্ষকজনে মাৰ্জেৰ জিঅ'গ্ৰাফিৰ ওপৰত বিভিন্ন ধৰণৰ পৰীক্ষা লৈ আছিলে আৰু তাই বাৰে বাৰে সেই পৰীক্ষাসমূহত বেয়া কৰি আছিলে। যেতিয়া পৰীক্ষাত বাৰে বাৰে বেয়া কৰি আছিলে তাইৰ মনটো স্কুলৰ প্ৰতি ভাঙি গৈছিলে আৰু তাই এতিয়া কি হৈছিলে যে স্কুলত তাই যাব বিচৰা নাছিল বা স্কুল সম্পৰ্কে জানিব বিচৰা নাছিলে। আৰু যেতিয়া তাই গম পাইছিলে যে সেইদিনা তুমিয়ে পোৱা কিতাপখনৰ বিষয়বস্তু স্কুল আছিলে, সেইকাৰণে তাইৰ মনটো কিছু সময়ৰ কাৰণে সেমেকি গৈছিল। নাও উই আৰ গোইং টু ষ্টাৰ্ট পইণ্ট 4। কি হৈছিলে মাৰ্জেৰ মাকে পিছত কি হৈছিলে কাউণ্টি ইন্সপেক্টৰজনক মাতি পঠালে যে মাৰ্জেৰ মাকৰো সন্দেহ গ'ল যে মাৰ্জিটো পঢ়া শুনা কৰে তেনেহ'লে পৰীক্ষাত কিয় বেয়া হৈছে। তো মূল কাৰণটো হয়তো হ'ব পাৰে যে মেচিনটোতো কিবা বেয়া হ'ব পাৰে যাৰ ফলত তাৰ ৰিজাল্টটো বেয়া হৈ আছে। এতিয়া কাউণ্টি ইন্সপেক্টৰ মানে হ'ল যিজনে আমাৰ কম্পিউটাৰটো ভাল কৰিব পাৰে, মেকানিক্স তেখেত, আৰু তেখেত এতিয়া আহি পালে। হি ৱাজ এ ৰাউণ্ড লিটিল মেন উইথ এ ৰেড ফেচ এণ্ড এ হোল বক্স অফ টুলছ উইথ ডায়েলছ এণ্ড ৱায়াৰ্ছ। চ' হি ৱাজ এ ৰাউণ্ড লিটিল মেন। চ' হু ৱাজ হি? হি ৱাজ দি কাউণ্টি ইন্সপেক্টৰ অৰ দি মেকাৰ অৰ দি মেকানিকেল পাৰ্চন who came to repair the computer. And he was around little man. Little man means the man was not a very big to look at, and a whole box of tools with dials and wires. So we know that a mechanical always carry a bag where he keep all his instruments like dials and wires etc. মানে মেকাৰ যিবিলাক মেকাৰ থাকে তেওঁলোকৰ কি থাকে, তেওঁলোকৰ এটা সঁজুলিৰ বাকচ থাকে, তাত বিভিন্ন ধৰণৰ তাঁৰ বা ডায়েল বোৰ্ড বা তেওঁলোকৰ যিখিনি প্ৰয়োজনীয় সামগ্ৰী এইখিনি ভৰা থাকে। He smiled at Margie and gave her an apple. So what did the county inspector do? When the county inspector came to Margie's house, so at first he gave Margie an apple and then he took the teacher apart. Then took the teacher apart. Teacher means the computer. Apart means separated. So তেওঁ কম্পিউটাৰটোৰ বিভিন্ন পাৰ্টসমূহ ছেপাৰেট কৰিছিলে। মাৰ্জিক কিয় আপেলটো দিছিলে? হয়তো ভাবিছিলে যে সৰু ছোৱালী তাইৰ যদিও আমি যদি তাইৰ কম্পিউটাৰটো খুলি পেলাওঁ তাই ভাবিব কি বেয়া কৰা বুলি, তাই কান্দিব ধৰিব, বিভিন্ন কথা আহিব। গতিকে কি কৰিছিলে তাই মানে এনেকুৱা ধৰণৰ বিচাৰিছিলে সেইকাৰণে কাউণ্টি ইন্সপেক্টৰজনে তাইক এটা আপেল দিছিলে যাতে সৰু ছোৱালী খোৱা বস্তু এটা পালে যাতে বাকী পাহৰি যায়। Margie had hoped he wouldn't know how to put it together again, but he knew how all right. And after an hour or so, there it was again.
large and black and ugly, with a big screen on which all the lessons were shown and the questions were asked. So what did Margie hope? So Margie hoped that the county inspector would not be able to repair her computer or to repair her school. Because why? Because she had no interest to study. তাই যেহেতু পঢ়া শুনাৰ প্ৰতি আগ্ৰহটো কমি গৈছিলে, তাই ভাবি আছিলে, তাই আশা কৰিছিল যাতে কাউন্টি ইন্সপেক্টৰজনে তাইৰ কম্পিউটাৰটো অৰ্থাৎ তাইৰ স্কুলখন যাতে ভাল কৰিব নোৱাৰে। But what happened? After an hour, it became all right. The screen again lit up. এঘণ্টাৰ পিছত কিন্তু কম্পিউটাৰটো ভালেই উঠিছিলে আৰু এইখন জিলিকি উঠিছিলে। তাত আমি যেতিয়া টিভি এটা খোলো, তাত টিভিটো খোলাৰ লগে লগে আমাৰ কি হয়, যে লগে লগে আমাৰ ধুনীয়া ছবি এটা নাহে। তাত প্ৰথমতে জিলিমিলি কৰে, অলপ পিছতহে আপলোডিং হৈ থাকে, তাৰপিছতহে আমাৰ ধুনীয়া পিকচাৰবিলাক আহে। ঠিক তেনেকুৱা ধৰণে কম্পিউটাৰটো ভৰোৱাৰ লগে লগে প্ৰথমতে কি হৈছিলে, আগলি মানে হ'ল দেখিবলৈ বেয়া লগা, কুৎচিত এনেকুৱা ধৰণৰ কিছুমান চিকমিকনি আহিছিলে। আৰু তাৰপিছত মানে আগৰ নিচিনা কম্পিউটাৰটোৱে কাম কৰিবলৈ আৰম্ভ কৰিছিলে। That wasn't so bad. The part Margie hated most was the slot where she had to put homework and test papers. That wasn't so bad. অৰ্থাৎ মানে আমি যদিও মেচিনটো অলপমান দুখ হৈছিলে, কিন্তু ইমান বেছি আকৌ দুখ হোৱা নাছিলে। আৰু মাৰ্জিয়ে স্কুলৰ বিষয়ে আটাইতকৈ বেয়া পোৱা অংশটো কি আছিলে? স্কুল বুলি ক'লে তাই চবচে বেয়া পোৱা বস্তুটো আছিলে হেড মানে হ'ল বেয়া পোৱা, অপজিট অফ লাভ। was the slot where she had to put homework and test papers. তো আমি স্কুলত কি বেয়া পাওঁ? আমি স্কুলত অহা যোৱা কৰি থাকিবলৈ অলপো বেয়া নাপাওঁ, কাৰণ লগৰ আমি সমনীয়াবিলাক পাওঁ, ধেমালি কৰিবলৈ ভাল পাওঁ। আমি বেয়া পাওঁ কেতিয়া, যদি পৰীক্ষা আহে, যদি হোমৱৰ্ক কৰিব দিয়ে, তেতিয়া আমি বেয়া পাওঁ। ঠিক তেনেকুৱা ধৰণে মাৰ্জিয়ে স্কুলৰ কোনটো অংশ বেছিকৈ বেয়া পাইছিলে, যে য'ত হোমৱৰ্কখিনি কৰি জমা দিব লাগে, তাৰ যিটো স্লট মানে এটা নিৰ্দিষ্ট ঠাই, য'ত তাই হোমৱৰ্কবিলাক জমা দিব লাগে, আৰু টেষ্ট পেপাৰ্ছ, য'ত তাইক যিবিলাক পেপাৰ কৰিবলৈ দিয়া হয়, এই পেপাৰৰ কামবিলাক তাই কিন্তু কৰি বেয়া পাইছিলে। She always had to write them out in a punch code. They made her learn when she was 6 years old, and the mechanical teacher calculated the marks in no time. So what happened? She always had to write them out in a punch code. So Margie যেতিয়া গৃহকাৰ্যবিলাক লিখিছিলে, তাত she always had to use a punch code. Punch code এটা নিৰ্দিষ্ট এটা নম্বৰ, মানে একোজন ষ্টুডেণ্টৰ একোটা নাম্বাৰ থাকে। আৰু যেতিয়া তাই কম্পিউটাৰত তাই যেতিয়া লিখা মেলা কৰিব, তাই যেতিয়া গৃহকাৰ্য পঢ়াব, তেতিয়া সেই কোডটো ঘূৰাব লাগিব, তেতিয়াহে এইটো তাইৰ বুলি আইডেণ্টিফাই হ'ব। তাই সেই কোডটো বহালেহে তাইৰ বুলি কম্পিউটাৰে বুজিব পাৰিব। They made her learn when she was 6 years old. So when was Margie taught to use that punch code? So Margie was taught to use that punch code when she was 6 years old. তাই যেতিয়া 6 বছৰ বয়স আছিল, তেতিয়া তাইক সেই পাঞ্চ কোডটো দিয়া হৈছিলে, আৰু তেতিয়া তাইক শিকোৱা হৈছিলে যে তাই কম্পিউটাৰটো কেনেকৈ ইউজ কৰিব লাগিব। And the mechanical teacher calculated the marks in no time. In no time means immediately. So তাই যেতিয়া গৃহকাৰ্যবিলাক তাত পূৰাব, তাই হোমৱৰ্কবিলাক পূৰাব, বা তাই টেষ্ট পেপাৰবিলাক যেতিয়া কৰিব, এই মেকানিকেল টিচাৰ অৰ্থাৎ যি যান্ত্ৰিক শিক্ষক অৰ্থাৎ কম্পিউটাৰটো কি কৰিব, তাই কিমান নম্বৰ পালে, কিমান ভুল হ'ল, এইখিনি কেলকুলেট কৰে ইন ন' টাইম। এইটো এটা ফ্ৰেজ, ইন ন' টাইম মিনছ ইমিডিয়েটলি। The inspector had smiled after he was finished and patted Margie's head. The inspector had smiled. So আমি কি কৰোঁ, যেতিয়া আমি কিবা এটা কাম সফলতাৰে সম্পূৰ্ণ কৰিব পাৰোঁ, তেতিয়া অন্তৰৰ পৰা এটা স্বতঃস্ফূৰ্ত আমাৰ হাঁহি এটা আহি যায়। After এটা বাক্যটো ভুল আছে কিতাপত চাবা, the inspector had smiled after he was finished. ইয়াতে he was হ'ব নোৱাৰে, he had finished, হয়তো চুপাৰ ভুলতে এইটো ভুল আছে। After he had finished, যে ইন্সপেক্টৰজন যেতিয়া আহিছিলে, তেওঁ যেতিয়া সফল হৈছিলে কামখিনি কৰাতে, তেতিয়া তেওঁ মানে কি হৈছিলে, খুব ধুনীয়াকৈ হাঁহি এটা দিছিলে। এণ্ড পেটেড মাৰ্জিছ হেড, পেট মানে হ'ল পিহি দিয়া। আমি যেতিয়া সৰু ল'ৰা ছোৱালী পাওঁ, মৰমতে তেওঁলোকৰ মূৰটো পিহি দিওঁ বা পিঠিখনত পিহি দিওঁ। চ' ইন্সপেক্টৰজনে মাৰ্জিৰ মূৰত পিহি দিছিলে। হি ছেইড টু হাৰ মাদাৰ, হি মিনছ দি কাউণ্টি ইন্সপেক্টৰ ছেইড টু হাৰ মাদাৰ, ইটছ নট দি লিটিল গাৰ্লছ ফল্ট মিছেছ জনছ। It's not মানে এইটো নহয়, the little girl's fault. Little girls means Margie. He said that though Margie was getting less marks in geography, it was not her fault. So যদিও মাৰ্জিয়ে নম্বৰ কম পাইছিলে, কি হয়, তাই
এইটো তাইৰ নিজৰ দোষ নাছিলে I think Mrs. Jones, who is Mrs. Jones? Mrs. Jones, I think, is the mother of Marzian Tommy. I think the geography sector was geared a little too quick. মই ভাবো তাত যিটো জিঅ'গ্ৰাফি চেপ্টাৰ আচলতে কম্পিউটাৰত কি আছে লেচনবিলাক এটা চিষ্টেমত বনোৱা আছে যে কিমান স্পীডত লেচনটো চলিব এতিয়া আমি যদি সৰু ল'ৰা ছোৱালী হয় আমি যিটো স্পীডত কৈ আছো কথাখিনি এনেকুৱা স্পীডত ক'লে তেওঁলোকে হয়তো বুজিব নোৱাৰিব যে তাৰ কাৰণে হয়তো অলপ লাহে লাহে ক'ব লাগিব আৰু যেতিয়া মেচিনৰ শিক্ষা হ'ব মেচিনটোত সেই বস্তুটো ধুনীয়াকৈ সজোৱা হ'ব লাগিব আৰু ডাঙৰ ল'ৰা ছোৱালী হ'লে অলপমান স্পীড হ'লে বেছি অসুবিধা নহ'ব তো মাৰ্জি এটা সৰু ছোৱালী আছিলে she was only 8 years old আৰু কম্পিউটাৰটো হয়তো অলপমান বেছি স্পীডত সজোৱা আছিলে আৰু যিটো কম্পিউটাৰৰ যিটো জিঅ'গ্ৰাফি চেপ্টাৰ মানে বাকী চেপ্টাৰৰ কথা আমি কোৱা নাই জিঅ'গ্ৰাফি চেপ্টাৰটো অলপ বেছি স্পীডত সজোৱা আছিলে টু কুইক লাগাতকৈ অলপমান বেছি কুইক অৰ্থাৎ স্পীডি হৈ আছিলে those things happen sometimes যে তেনেকুৱা ঘটনাবিলাক মাজে সময়ে ঘটে so what was the problem what problem did the county inspector find with the machine with the computer the county inspector found that the geography sector of Marzi's computer was geared up was arranged a little too quick I have slowed it up to an average 10-year level so what did the county inspector do he slowed the geography sector to an average 10-year level তেখেতে জিঅ'গ্ৰাফি চেপ্টাৰটো এভাৰেজ 10-year level অৰ্থাৎ 10 বছৰ বয়সৰ ল'ৰা ছোৱালী মিলাকৈ তেওঁ মানে কৰিছিলে একচুৱেলি দি অভাৰঅল পেটাৰ্ণ অফ হাৰ প্ৰগ্ৰেছ ইজ কোৱাইট ছেটিছফেক্টৰী আচলতে কি হৈছিলে দি অভাৰঅল পেটাৰ্ণ অফ হাৰ প্ৰগ্ৰেছ ইজ কোৱাইট ছেটিছফেক্টৰী তাৰ যিটো প্ৰগ্ৰেছ অভাৰঅল পেটাৰ্ণ অফ হাৰ প্ৰগ্ৰেছ যে তাৰ যিটো সামগ্ৰিক বিকাশ ছেটিছফেক্টৰী সন্তুষ্টজনক আছিল অৰ্থাৎ মাৰ্জি এটা বিষয়ত হয়তো অলপ বেয়া নম্বৰ পাইছিলে সেইটো বহুত ডাঙৰ কথা নাছিলে কাৰণ বাকী সামগ্ৰিক দিশত তাইৰ কিন্তু কোনো ফলাফল বেয়া হোৱা নাছিলে and he patted Marzi's head again আৰু শিক্ষকজনে কি কৰিছিলে শিক্ষক মানে ইনস্পেক্টৰজনে পুনৰ মাৰ্জিৰ মূৰত পিহি দিছিলে মৰম কৰিছিলে মাৰ্জি was disappointed means became sad হতা হোৱা বুলি কম মাৰ্জিয়ে মনত বেয়া পাইছিলে কিয় বেয়া পাইছিলে কাৰণ কম্পিউটাৰটো ভাল হৈছিলে তাই আকৌ পঢ়িব লাগিব she had been hoping they would take the teacher away altogether she had been hoping তাই আশা কৰিছিল they would take the teacher away altogether যে সিহঁতে অৰ্থাৎ পৰিয়ালৰ মানুহে কম্পিউটাৰটো আঁতৰত থ'ব আঁতৰত থ'লে তাৰ কি হ'ব লাভ হ'ব তাই আৰু পঢ়িব নালাগিব they had once taken Tommy's teacher away for nearly a month because the history chapter had blanked out completely so তাই এবাৰ কি হৈছিল তেওঁলোকে টমিৰ যিজন টিচাৰ আছিলে টমিৰ টিচাৰ মানে কি টমিৰ যিটো কম্পিউটাৰ আছিলে সেইটো এমাহ ধৰি আঁতৰত ৰাখিছিলে why because the history chapter was completely blanked তাৰ যিটো হিষ্ট্ৰী চেপ্টাৰ আছিলে হিষ্ট্ৰী সময়ত যিটো ক্লাছ আহিব লাগিছিলে নাহে ব্লেংক হৈ থাকে কলা কলা হৈ থাকে কেৱল so she said to me why would anyone write about school মানুহে স্কুলৰ বিষয়ে কিয় লিখিব লাগে এইটো কথা ক'ত আহি গ'ল এই আগৰ কথাখিনি ৰেফাৰেন্সত আহি গ'ল যেতিয়া তুমিয়ে কৈছিলে কিতাপখনৰ বিষয়বস্তু সোধাত যে কিতাপখনৰ বিষয়বস্তু হ'ল স্কুল তেতিয়া মাৰ্জিয়ে স্কুল বেয়া পাইছিল আৰু সেইকাৰণে তাই এতিয়া কৈছে যে মানুহেনো স্কুলৰ বিষয়ে লিখিব লাগে কি আছে কিয় লিখিব লাগে স্কুলৰ বিষয়ে পইণ্ট নম্বৰ 6 চাবা তুমি look at her with a very superior eyes because it's not our kind of school stupid তুমি অলপ superior অলপ নিজকে ডাঙৰ দেখুৱাই কৈছে তাই পালে চাই কৈছে ঐ stupid মানে মূৰ্খ এইখন আমাৰ নিচিনা স্কুল নহয় স্কুলৰ বিষয়ে লিখিছে হয় কিন্তু এইখন আমি যেনেকুৱা স্কুলত পঢ়িছো তেনেকুৱা স্কুল নহয় this is the old kind of school that they had hundreds and hundreds of years ago that in this book a type of school is described which is not exist now it is old kind of school অর্থাৎ এটো পুৰণি কালৰ স্কুল আজিৰ কালৰ স্কুল নহয় they had hundreds of years ago অর্থাৎ আজিৰ পৰা 100 বছৰ আগতে এনেকুৱা স্কুল আছিল he added loftily add মানে যোগ কৰা এই কথাখিনি প্ৰসংগত হি আকৌ অলপ মানে যোগ কৰিছে loftily মানে কি অলপ উচ্চ শব্দ ব্যৱহাৰ কৰিছে অলপ উচ্চ ধৰণে কৈছে pronouncing the word carefully pronounce means what pronounce means to express উচ্চাৰণ কৰাটো কি হয় pronounce কৰা বুলি কয় carefully অৰ্থাৎ শব্দটো খুব সাৱধানেৰে উচ্চাৰণ কৰিছে
centuries ago মানে আগত কৈছে যে hundreds of years ago এতিয়া hundreds to কি আমি 100 মানে এটা century বুজি পাওঁ সেইকাৰণে পিছত কৈছে centuries ago অৰ্থাৎ 100 বছৰ আগতে মাৰ্জি was hurt মাৰ্জিৰ মনত হাৰ্ট মানে আঘাত পোৱা অৰ্থাৎ দুখ লাগিছিলে well I don't know what kind of school they had all at that time ago ঠিক আছে দিয়া তেওঁলোকৰ কি স্কুল আছিল তেতিয়া মই নাজানো তাই মানে উপায় নোহোৱা হৈছে আৰু ভালো পোৱা নাই বেয়া পোৱা বুলি ক'ব নোৱাৰে she had the book over his shoulder for a while then said anyway they had a teacher তাই কি কৰিছিলে কিতাপখন মাৰ্জিৰ she had read the book over his shoulder মানে হ'ল কান্ধ এই কান্ধটোক আমি shoulder বুলি কওঁ তাই কিতাপখন টমিৰ কান্ধত থৈছিলে আৰু তাৰ পিছত কিতাপখন পঢ়িছিলে অলপমান আৰু কৈছিলে এনিৱে ঠিক আছে দে হেড এ টিচাৰ তেওঁলোকৰ এজন শিক্ষক আছিল আমাৰ যেনেকুৱা শিক্ষক আছে তেওঁলোকৰ শিক্ষক আছিল একে কথা sure they had a teacher but it wasn't a regular teacher it was a man so Tommy then said sure they had a teacher হয় তেওঁলোকৰ শিক্ষক আছিল but it was not a regular teacher it was a man means it was a man teacher so then what is a regular teacher what is the difference between a regular teacher and a man teacher এতিয়া ৰেগুলাৰ টিচাৰ কি আৰু মেন টিচাৰ কি মেন টিচাৰটো আমি গম পাইছো আমি যিবিলাক মানুহে ল'ৰা ছোৱালী শিকাইছো আমি হলো মেন টিচাৰ দেন হোৱাট ইজ ৰেগুলাৰ টিচাৰ তো ৰেগুলাৰ টিচাৰ মানে তেওঁলোকৰ শিক্ষকটো কেনেকুৱা আছিলে এটা মেচিনত আছিলে মেচিনটো অট'মেটিক এটা সময়ত অন হয় আৰু তেওঁলোকে ক্লাছটো কৰে এটা ৰেগুলাৰ সেইটো কাম চলি থাকে সেইকাৰণে তেওঁলোকৰ মেচিন শিক্ষকজনক ৰেগুলাৰ টিচাৰ বুলি কোৱা হৈছিলে এ মেন how could a man be a teacher when she heard that the teacher in the olden time was a man she was surprised she then said a man এজন মানুহ how could a man be a teacher so এজন মানুহ কেনেকৈ শিক্ষক হ'ব পাৰে অৰ্থাৎ তেওঁলোকে তো মানুহ শিক্ষক দেখাই নাই যন্ত্ৰ শিক্ষক দেখিছে যেতিয়া মানুহ শিক্ষক বুলি কৈছে আচৰিত হৈছিলে well he just told the boys and girls things and gave them homework and asked them questions ঠিক আছে তেখেতে অৰ্থাৎ মানুহজনে ল'ৰা ছোৱালীবিলাক কি দিছিলে কিছুমান কাম দিছিলে হোমৱৰ্ক দিছিলে আৰু তেওঁলোকক প্ৰশ্ন সুধিছিলে তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ 6 নম্বৰ পইণ্টলৈকে আমাৰ শেষ হ'ল 7 নম্বৰ পইণ্টৰ পৰা আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম তো আজিলৈ এৰিছোঁ তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা বুলি আশা কৰিলোঁ আৰু তোমালোকে কমেণ্ট কৰিবা ভাল পালা নে বেয়া পালা আৰু কিবা যদি শুধৰণি কৰিবলগীয়া আছে শ্ৰদ্ধাৰ বিজ্ঞসকলক আমি অনুৰোধ জনাইছোঁ আৰু ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ